সম্পূর্ণ ব্যর্থ। বিনীত বাগাৰিয়াৰ চাঞ্চল্যকৰ আত্মহত্যাৰ ঘটনাৰ পাছতে আৰক্ষীৰ ব্যর্থতা মূৰ পাতি মুখ্যমন্ত্ৰীৰ পৰিয়াল তথা ৰাইজৰ ওচৰত ক্ষমা খুজিলে মুখ্যমন্ত্ৰী খুদে। অসমবাসীৰ ওচৰত হাতজোৰ কৰি ক্ষমা খুজি মুখ্যমন্ত্ৰীয়ে ক'লে আৰক্ষী সাধাৰণ ৰাইজৰ লগত থাকিব আৰু অপৰাধীৰ লগত কঠোৰ হ'ব লাগিব। কিন্তু ডিব্ৰুগড় জিলা প্ৰশাসনে মুখ্যমন্ত্ৰীৰ কথা শুনা নাই। ডিব্ৰুগড়ৰ দৰে চহৰত যদি এনে হয় তেন্তে ভিতৰুৱা গাঁৱত কি হ'ব বুলিও তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। লগতে বিনীত বাগাৰিয়াৰ বাসগৃহত উপস্থিত হৈ দুৰ্ভগীয়া পৰিয়ালটোৰ ওচৰত ক্ষমা বিচাৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে। ডিব্ৰুগড় প্ৰশাসন সম্পূৰ্ণ ব্যৰ্থ বুলি তেওঁ ইতিমধ্যে কৈছে। বিনীত বাগাৰিয়াৰ চাঞ্চল্যকৰ আত্মহত্যা ঘটনাৰ পাছতে আৰক্ষীৰ ব্যৰ্থতা মূৰ পাতি লৈছে মুখ্যমন্ত্ৰীয়ে আৰু পৰিয়াল তথা ৰাইজৰ ওচৰত ক্ষমা খোজাৰ দৃশ্য সেয়া। এই মুহূৰ্তত মুখ্যমন্ত্ৰীগৰাকীয়ে কি বাৰ্তালাপ কৰিছে সেয়া কিছু পৰিমাণে শুনাবলৈ চেষ্টা কৰিছে। मेरा तो दिमाग ही काम नहीं करता। ये लोग क्या बोल रहे हैं, मैं क्या सुन रहा हूँ, आसाम का बात सुन रहा हूँ, क्या कोई जाके जम्मू कश्मीर का बात सुन रहा हूँ, मेरा तो दिमाग ही काम नहीं करता। आपका राज्य में हम लोग सबको, हम आपको ट्वीट करता था सर, आपका राम राज्य लग गया आप आसाम में, हम आपको बहुत बार ट्वीट किए थे। लेकिन डिब्रूगढ़ एडमिनिस्ट्रेशन ऐसा करेगा हमारे तिलोत्तम बेटा के साथ, वो किसी के साथ कभी कुछ नहीं किया सर। ये एडमिनिस्ट्रेशन अगर चाहता तो हमारा बेटा आज हमारे पास में रहता। सर कुछ नहीं किया, वो किसी के साथ कुछ नहीं किया। सर बैदुल्ला खान का खाली पुराना रिपोर्ट को सर बोला जाए, हमारा सरकार इतना उम्मीद हो गया कि बैदुल्ला खान भी यहाँ तक आ गया। सर आपको रिकॉर्डिंग भेजा, मैं अपना शर्मिंदा हूँ, मतलब उससे ज्यादा मैं शर्मिंदा हो ही नहीं सकता। सर आप हमारा रिकॉर्डिंग सुन, मैं मतलब जिंदगी में इतना शर्मिंदा नहीं हुआ हूँ, यहाँ बैठे जितना शर्मिंदा हुआ। अगर डिब्रूगढ़ में अभी भी बैदुल्ला खान चल रहा है, सांस लेकर लोगों को लाके ऐसा कर सकते हैं, हम लोग क्या क्यों बैठ रहे हैं? आप लोग का क्या अधिकार है तनखा लेने का? सोचा है आप मंथली क्यों तनखा लेते हैं? এজন অতি উদীয়মান যুৱকে আত্মহত্যা কৰিবলগীয়া হয় আৰু মই এইটো যিখিনি কথা শুনিলোঁ যে ডিব্ৰুগড় এডমিনিষ্ট্ৰেশ্যন ৱাজ টোটেলি ফেইল, তেওঁলোক ব্যৰ্থ হৈছিলে আৰু পৰিয়ালৰ পিছত মই ক্ষমাও খুজিছোঁ যে মই মুখ্যমন্ত্ৰী হৈ থকাৰ পিছত আৰু আমাৰ ফালৰ পৰা স্পষ্টভাৱে আৰক্ষীক মেছেজ যোৱাৰ পিছত কেতিয়াও কম্প্ৰমাইজ কৰিব নালাগে, সাধাৰণ মানুহৰ লগত আৰক্ষী থাকিব লাগে, তাৰ পিছতো এই যিটো ঘটনা হ'ল তাৰ বাবে অসমবাসী ৰাইজৰ ওচৰত মই ক্ষমা বিচাৰিছোঁ। এইটো হ'ব নালাগিছিল, যি কৰিব লাগে আমি কৰিম, কিন্তু এই ঘটনাটোৱে মোক অত্যন্ত দুখ দিছে আৰু এইটো ঘটনা কেতিয়াও হ'ব নালাগে। যে এইটো দুখ ময়ো মূৰ পাতি লৈছোঁ যে তাৰমানে মই যিখিনি মেছেজ দিব চেষ্টা কৰিছিলোঁ সেই মেছেজখিনি আৰক্ষীয়ে এতিয়ালৈকে পোৱাই নাই, যে সদায় ইনোচেণ্ট মানুহৰ লগত থাকিব, নিৰপৰাধী মানুহৰ লগত থাকিব আৰু ক্ৰিমিনেলৰ লগত কম্প্ৰমাইজ নকৰিব, এইটো আছিলে মোৰ মেছেজ। কিন্তু ডিব্ৰুগড়ৰ দৰে টাউনত যদি এই মেছেজটো এতিয়ালৈকে আমাৰ জিলা প্ৰশাসনে পোৱা নাই, বাকী ভিতৰুৱা গাঁৱত আৰু কিমান কি হৈ আছে? গতিকে এই ঘটনাটো অত্যন্ত দুখজনক ঘটনা, অত্যন্ত কৰুণ ঘটনা আৰু তাৰ কাৰণে পৰিয়ালটোৰ ওচৰতো মই ক্ষমা বিচাৰিছোঁ আৰু